আৰু বহুত দিনৰ মূৰত আজি বতৰটো गाइज पुनर बार स्वागत और एक ब्लॉग आयो एकदम रसकी पखिला उड़ी उड़ी और भिडिओ तो आरम्भ करूँ आज गधूल प्राय ब्लॉग एट दीप हल जी मोर भिडिओबूर जाते अलग देरी देरी है सदा नकोए आको एट करूँ और ठीक है भिडिओ आरम्भ कर जिस मोर भिडि नतुनक आज प्लीजे मोर चेनेल तो सबसक्राइब कर दी और কি করো কি কি নকৰো চাই যাও কিন্তু বৰ্তমান গধুলি হৈছে আৰু গধুলি টাইমত আমাৰ ইয়াত মানে লুডু চলে গতিকে আপোনালোকক দেখাই আছোঁ ৰব যেটো বতৰটো ইমান ঠাণ্ডা গতিকে কি কৰিম আৰু এনে উলাই আহিছোঁ অলপমান হাজি কাছি আহা হৈছেকে ধুনীয়া লাগিলে হয় আৰু মনটো ফূৰ্তি লাগিলে হয় এনেকৈ আহিছোঁ আৰু এতিয়া ৰব আমাৰ মানুহখিনি এটা গুট খাব আৰু মানে গধুলি টাইমত টাইম পাছটো কৰিব লাগে যে এতিয়া সবৰে দুৰ্বলতা হৈ গৈছে লুডুৰ ওপৰত আপোনালোকে খেলিছে নাই ভিডিঅ' দেখিছোঁ খালি লুডু খেলা আমিও নেৰো আমিও খেলো হাই বলে কি হল মানে মস্তি আৰু ন লাগো হৈছ নমস্কাৰ বন্ধু বন্ধুবি সকল কি খবৰ সকলৰে আশা কৰো সকলৰে ভাল মুটো হিলা হিলা আছে দেখিছ না হব পুতলা হব হব পুতলা বুলি কব ন হলে ভাল মানে কি ভাল কৰিছে কি কৰিছে কি কৰিছে মানে হাজি কাছি উলাই আহিছো অলপ কিন্তু মোবাইলটো খবলৈ জাগা নাই পোৱা সেইকাৰণে য'তে পাই তাতে থৈ দিছোঁ আৰু ভিডিঅ'টো চাব দেই সকলোৱে আশা কৰোঁ এতিয়া বৰষুণ চাওক না মই মানে লকডাউনৰ মানে কাবাজি কথা কৈছোঁ মোৰ ভালকৈ কৈছে এনেকুৱাজনীৰ পৰা এনেকুৱাজনী হ'ব চাওক মোৰ অৱস্থা চাওক লকডাউনত ভালকৈ প্ৰভাৱ পৰিছে মই এবাৰ অভিজ্ঞতা যেনে তেনে বৰবাদ ধ্বংস দিছোঁ ঠিক আছে আৰু কিছু দেৰি নকৰোঁ কাৰণ বৰষুণ দিছে এতিয়া যাব লাগিব যাওঁ পিছৰ ভিডিঅ'টো চাই থাকিব কিন্তু দেই সকলোৱে येलो ब्लू गा पा धु आजरी अलमान हाजी गाचे लो भिडिओ आरम्भ कर दी अलग रोदो दी एककिन सदा बरखुण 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 अशांति लगे गई आज अक रोद दियारे भल लगे मन तो मुकि लगे सदा बरखुण दी थे इन बे लगे भिडिओ आज कि देखा नजानो गति के बे लगे तेहले डिसलैक नमार खाली दे भल लगिले लाइक कमेन्ट शेयर कर और चाहक आगे कि करूँ कि नको देखा कल राति भिडिओ नको गति के आज पिछदा आको लो स्टार्ट करो भिडिओ आगले और ए बहुत दिन दिखाई मैं ऊल् लै गो अक रोद दीम जीत भर सोमाय सोमाय सहत थी थकटार अवस्था बेहस है सीकार आज अलग रोद खा लग এইফালে এবোৰ বেছি পানী নালাগে চাগে আৰু এই জুপা মই ইমান আনিছোঁ কিন্তু বচাবহে নোৱাৰিছোঁ এবাৰ জানো কি হ'ব আৰু এবাৰ বাচিলে হয় দেই আৰু কাম কৰি মেলি আজৰি হ'লোঁ
এতিয়া অলপ বাহিৰত আহিছোঁ আৰু এইখিনি টাববোৰ বাহিৰত ওলাই দিছোঁ কাৰণ ইহঁতক বতাহ কি কয় ভিতৰত আন্ধাৰত থকাতকৈ বেছি অলপ ৰ'দতো লাগে সেইকাৰণে উলিয়াই কিনে এতিয়া এইবোৰ চাই আছোঁ আৰু এতিয়া দুপৰীয়া হৈছে ভাত পানী খাই আজৰি হ'লোঁ তাৰপিছত কিনো কৰিম আৰু সেইকাৰণে এইখন চাদৰ দহিকৈ পাতিলোঁ কেনেকুৱা হৈছে জনাব আৰু এইখন চাদৰ পতি লগাইছিলোঁ দেখাইছিলোঁ ভিডিঅ'টো আৰু দহি ফটা ভিডিঅ'টো যিহেতু মই আগতে দি থৈছোঁ সেইকাৰণে মই এবাৰ নিদিলোঁ আৰু যদি লাগে তেনেহ'লে প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আকৌ এবাৰ দিম আৰু সেইকাৰণে নেদেখালোঁ এইখিনি মোৰ চাদৰখন এতিয়া কমপ্লিট হৈ গ'ল এইখন পিন্ধিব পৰা অৱস্থাত আহি গ'ল এতিয়া আৰু ভিডিঅ'টো এতিয়ালৈকে শেষ কৰা নাই আৰু কি কৰোঁ কি নকৰোঁ দেখাই আছোঁ চাই থাকক আগলৈ আৰু আজি মই বনাব লৈছোঁ এটা মোৰ ষ্টাইলৰ কেকৰ ৰেচিপি মোৰ ষ্টাইলৰ বুলি নকওঁ আৰু এইটো শিকিছে আৰু সেইবাবে ইয়াৰ বাবে লৈছোঁ মই প্ৰথমতে ময়দা আৰু তাতে 2 কাপ ময়দা লৈছোঁ যিহেতু মই 2 পাউণ্ডৰ কেক বনাম সেইবাবে 2 পাউণ্ডৰখিনি বস্তুখিনিহে মই দিছোঁ ইয়াত আৰু লগতে লৈছোঁ ইয়াত এইখিনি চেনি গুড়া কৰি লৈছোঁ মিক্সিত তাৰপাছত ইয়াতে দিছোঁ কৰ্ণফ্লৰ আৰু এইটো দিম মই 1 টেবল স্পুন তাৰপিছত বেকিং দিম 1 টেবল স্পুন আৰু যিহেতু মই 2 পাউণ্ডৰ কাৰণে লৈছোঁ চব সেইকাৰণে দুবাৰ দিছোঁ মই কৈ গৈছোঁ 1 পাউণ্ডৰ বাবে আৰু কৰ্ণফ্লৰ আৰু বেকিং দিয়া হৈ গ'ল এতিয়া মই ইয়াত দিম চ'ডা লৈছোঁ 1/4 টেবল স্পুন আৰু এইখিনি এতিয়া ধুনীয়াকৈ চালি লৈছোঁ চালি লৈ হৈ গ'ল আৰু এতিয়া মই ইয়াতে চুটকি চা নমখ আৰু এতিয়া লৈছোঁ মই ইয়াতে কণী 3টা আৰু সেইকেইটা ইয়াতে ভাঙি দিলোঁ তাৰপিছত লৈছোঁ মিল্কমেইড আৰু ইয়াতে দিম এইখিনি কিমান দিম 1 কাপমানতকৈ অকণমান কম আৰু দি দিব জোখৰ অনুসৰি আৰু লৈছোঁ দৈ আৰু দি দিছোঁ শেষত একেবাৰে ৰিফাইন আৰু এইখিনি ধুনীয়াকৈ এতিয়া মিহলাই ল'ম আৰু এইখিনি ভালদৰে ফেটিব কিন্তু মই এটা বস্তু দিবই পাহৰি গ'লোঁ এইটো আছিলে এচেঞ্চ যি এচেঞ্চ ল'ব পাৰে আপোনালোকে মই ষ্ট্ৰবেৰী এচেঞ্চ লৈছোঁ এয়া বাটাৰস্কচ দিব পাৰে নহ'লে বা ইলাইচি গুড়ি দিব পাৰে যদি সেইকেইটা নাথাকে আৰু এইখিনি ভালকৈ ফেটিব লাগিব যিমান বেছি ফেটিব সিমানেই ভাল আৰু এইখিনি ফেটি লৈ মই প্ৰায় 15 মিনিটৰ কাৰণে ফ্ৰিজত থৈ দিছিলোঁ আকৌ উলিয়াই ওলাই লৈ আহিলোঁ আৰু এতিয়া এইখিনি বহাই দিব পৰা অৱস্থাত হৈ গৈছে তাৰ বাবে মই 1 পাউণ্ডৰ কেক টিন এটা লৈছোঁ আৰু ইয়াত ৰিফাইন আৰু ৰিফাইনখিনি ভালদৰে লৈ কিনে তাতে দিম অকণমান ময়দা আৰু গোটেইখিনি ধুনীয়াকৈ ছাইডত মিলাই ল'ম যিহেতু মই অকলে মোবাইলটো লৈ আছিলোঁ ধৰিব দিগদাৰ হ'ল দেখাব নোৱাৰিলোঁ আৰু এইখিনি মই এতিয়া বহাই দিলোঁ কেকৰ বেটাৰখিনি আৰু এইখিনি এনেকৈ টেপ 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 কৰি ল'ব লাগিব তাৰপিছত মই কেৰাহীতে কেক বনাওঁ আৰু এয়া যিহেতু বহুৱাটো দেখুৱাব থাকি গ'ল কিন্তু কেকটো এতিয়া ৰেডি হৈ গ'ল এনেকৈ দেখাই দিছোঁ মোৰ কেক হৈ গ'ল তৈয়াৰ কেনেকুৱা হৈছে কেকটো প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু পিছত এইখিনি ধুনীয়াকৈ এনেকৈ ওলাই ল'ব কেকগিটা বহুত ধুনীয়া স্পঞ্জি আৰু ছফ্ট হৈছে সেয়া দেখিছে গতিকে এনেদৰে ট্ৰাই কৰি চাব পাৰে অলপ বেলেগ ধৰণৰ কিবাকিবি বেলেগ দি কিনেও এনেকৈয়ে মই দেখালোঁ আজি আৰু ভিতৰতো বহুত ধুনীয়াকৈ সিজিছে এয়া যিহেতু আজি বহুত গৰম হৈছে সেইবাবে মই ফেনখন চলাই বহি লৈছোঁ এই দুজনী কথা পাতি আছে মানে এক গেম নেখেলিলে শান্তি নাপায় যে আকৌ আজি লুডু ষ্টাৰ্ট হৈ গৈছে আৰু ভিডিঅ'টো আজি ইমানতে শেষ কৰিম বুলি ভাবিছোঁ যদিহে কেকৰ ৰেচিপিটো ভাল লাগিলে তেনেহ'লে নিশ্চয় ঘৰত ট্ৰাই কৰি চাব আৰু আজিৰ ভিডিঅ'টোলৈকে মই ইমানতে শেষ কৰিছোঁ দুইজনী হাঁহি আছোঁ কাৰণে মোৰ হাঁহি নতুনকি বাছ মানুহ থাকিলে মানে মোৰ মানে কথা কিছুমান পাহৰি যাওঁ ঠিক আছে আজি ভিডিঅ'টো মই ইমানতে শেষ কৰিছোঁ যদিহে ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে মোৰ আহিবলগীয়া নতুন ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে সোনকালে পায় ঠিক আছে বাই বাই হেয়া চাওক চেলফি পিন্ধাইছে সেইফালে হেল্ল' ভিডিঅ'টো মই শেষ কৰিছোঁ বাই বাই এটা কৈ দিয়া বাই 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 পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ'